লখিমপুৰ প্ৰাইমত বি কিছু নিৰ্বাচনৰ মাজতে দলৰ বিৰুদ্ধে বিভিন্ন মন্তব্য কৰা বিজেপিৰ নেতা কৰ্মী তথা বিধায়কৰ বিৰুদ্ধে ল'ব পাৰে কঠোৰ ব্যৱস্থা ইতিমধ্যে এই প্ৰক্ৰিয়া আৰম্ভ কৰিছে ৰাজ্যিক বিজেপিৰ নেতৃত্বই আজি নলবাৰীৰ প্ৰাক্তন বিধায়ক অশোক শৰ্মালৈ কাৰণ দৰ্শোৱাৰ জাননী প্ৰেৰণ কৰি তাৰেই ইংগিত দিলে দলীয় নেতৃত্বই উল্লেখযোগ্য যে বিগত সময়ছোৱাত বিভিন্ন বিষয়ত দলৰ বিৰুদ্ধে মাত মাতি আহিছে এইগৰাকী প্ৰাক্তন বিধায়কে বিশেষকৈ যোৱা 7 মেৰ ভোটগ্ৰহণৰ দিনাই নেতৃত্বৰ সমালোচনাত মুখৰ হৈ পৰিছিল অশোক শৰ্মা দলৰ আভ্যন্তৰীণ বিষয় আৰু ন পুৰণি বিজেপি প্ৰসংগ উত্থাপন কৰি ভোটগ্ৰহণৰ দিনাই অশোক শৰ্মাই অস্বস্তিত পেলাইছিল বিজেপি নেতৃত্বক ভোটগ্ৰহণ সমাপ্ত হোৱাৰ পিছতেই এতিয়া এনে নেতাৰ বিৰুদ্ধে তৎপৰ হৈছে ভাৰতীয় জনতা পাৰ্টিৰ নেতৃত্ব আজি দল বিৰোধী মতামত দি অহাৰ বাবে অহা 20 মেৰ ভিতৰত লিখিতভাৱে কাৰণ দৰ্শোৱাৰ জাননী জাৰি কৰা হৈছে অশোক শৰ্মালৈ দলীয় অনুশাসন ভংগৰ অভিযোগ উত্থাপন হৈছে প্ৰাক্তন বিধায়কজনৰ বিৰুদ্ধে নলবাৰী বিজেপিৰ কৰ্ণধাৰ সমিতিয়ে দিয়া অভিযোগৰ ভিত্তিত ৰাজ্যিক নেতৃত্বই কাৰণ দৰ্শোৱাৰ জাননী প্ৰেৰণ কৰিছে অশোক শৰ্মালৈ অকল অশোক শৰ্মাই নহয় বিগত সময়ছোৱাত দলৰ বিৰুদ্ধে মাত মতা আন কেইবাজনো নেতাৰ বিৰুদ্ধেও ব্যৱস্থা গ্ৰহণ কৰিব পাৰে নেতৃত্বই ইয়াৰ ভিতৰত প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী ৰাজেন গোহাঁইও অন্যতম কিয়নো 19 এপ্ৰিলত দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণৰ দিনাই ন পুৰণি বিজেপিৰ কথা উল্লেখ কৰি নেতৃত্বৰ বিৰুদ্ধে মাত মাতিছিল ৰাজেন গোহাঁই ক্ষমা কৰিব 26 এপ্ৰিলৰ দিনা যেতিয়া দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণ হৈছিল সেইদিনাখনেই ন পুৰণি বিজেপিৰ কথা উল্লেখ কৰি নেতৃত্বৰ বিৰুদ্ধে মাত মাতিছিল ৰাজেন গোহাঁই ইয়াৰ পিছতেই ৰাজেন গোহাঁইক কঠোৰ সকিয়নি দিছিল স্বয়ং মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ৰাজেন গোহাঁইৰ দৰে নেতা দলত থাকিব লাগে নে নালাগে সেই বিষয়ে ৰাষ্ট্ৰীয় সভাপতিয়ে সিদ্ধান্ত ল'ব বুলিও তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছিল মুখ্যমন্ত্ৰীয়ে 7 মেৰ নিৰ্বাচনৰ পুৱাই কি কৈছিল প্ৰাক্তন বিধায়ক অশোক শৰ্মাই সেয়া এইবাৰ আমি শুনাই ল'ব বিচাৰিছোঁ আমি এটা কথাত অভিজ্ঞতা হৈছে যে ধাৰ কৰি সৰহ দিন ঘৰ বা পৰিয়াল ভালদৰে চলাব নোৱাৰে গতিকে নৱপ্ৰজন্মই যাতে এই কথাটোৰ ওপৰত কিছু নিৰ্ভৰ কৰে মানে এমাহত আজি ১০০০ কোটি টকা অহা মাহত 1,500 কোটি টকা এই যি ধাৰ বৃদ্ধি হৈ আছে ইয়াৰ ফলত একোটা পৰিয়াল ধ্বংস হোৱা আমি দেখিছোঁ গতিকে আমাৰ ৰাজ্যখন যাতে তেনেকুৱা হৈ নাযায় তাৰ কাৰণে নৱপ্ৰজন্মই চকু ৰখাটো উচিত এখন অভাৰ ব্ৰিজ বা ৰাস্তা ঘাট পকীকৰণে দেশৰ উন্নতিৰ কথাটো নুবুজায় যদিহে তাত বিত্তীয় ব্যৱস্থা ভাল থাকে তেনেহ'লে এইখিনিৰ উপৰিও আৰু বেছি শক্তিশালী হ'ব অশোক শৰ্মাৰ এইখিনি বক্তব্য যথেষ্ট আছিল তাৰ পাছতে দলৰ পৰা তেওঁক কাৰণ দৰ্শোৱাৰ জাননী জাৰি কৰা হৈছে এই সন্দৰ্ভত মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ প্ৰতিক্ৰিয়া আছে শুনাব বিচাৰিছোঁ এইবাৰ যিহেতু নিৰ্বাচনটো মোদী ডাঙৰীয়াৰ গতিকে ইয়াত মোদী ডাঙৰীয়াৰ নিৰ্বাচনত মই ভাবোঁ যে বিজেপিৰ কোনো এজন কৰ্মীয়ে মোদী ডাঙৰীয়াক প্ৰধানমন্ত্ৰী বনাবৰ কাৰণে ভোটৰ ক্ষেত্ৰত বা নিৰ্বাচনৰ ক্ষেত্ৰত ক'ৰবাত খেলি মেলি কৰিব বুলি মই নাভাবোঁ আৰু যোনে কৰে সিয়ে বিজেপিৰ কৰ্মী নহয় এইটো ধৰি লৈ ল'ল চাওক মই এটা কথা ঠিক যে অশোক শৰ্মা ডাঙৰীয়াই যিখিনি কথা কৈছে নিৰ্বাচনৰ দিনা কোৱাটো তেওঁৰ উচিত হোৱা নাই আৰু সেই কথাখিনি কোৱাৰ কাৰণে দলে বিহিত ব্যৱস্থা ল'বৰ কাৰণে ব্যৱস্থাও আৰম্ভ কৰিছে আৰু আপোনালোকে দেখিব যে এইবিলাকৰ ব্যৱস্থাও হ'ব সকলো মানুহতো সন্তুষ্ট থাকিব নোৱাৰে আমি ভগৱানকে সন্তুষ্ট কৰিব নোৱাৰোঁ আৰু মানুহে এইবিলাক মানুহতো সকলো সন্তুষ্ট নাথাকিব নহয় দলটোৰ প্ৰধানমন্ত্ৰীৰ লগত যোন নাই দলটোৰ মূল সুঁতিৰ লগত যোনে মানে বিৰোধিতা কৰিব খোজে তেওঁলোকে নিজে নিজে নোহোৱা হৈ যাব এনেকুৱা বহুত মানুহ ৰাজনীতিত নোহোৱা হৈ গৈছে কিমান শক্তিশালী মানুহ ৰাজনীতিত নোহোৱা হৈ গৈছে এয়া আছিল অশোক শৰ্মা সন্দৰ্ভত জয়ন্ত মল্ল বৰুৱাৰ প্ৰতিক্ৰিয়া কিন্তু নিৰ্বাচনৰ দিনা কেৱল অশোক শৰ্মাই যে এনেধৰণৰ কৈছে তেনে নহয় দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন নগাঁৱত হৈছিল 26 এপ্ৰিলত সেইদিনাখন ৰাজেন গোহাঁই কৈছিল যে ভাৰতীয় জনতা পাৰ্টি এতিয়া চুপ্ৰিমেচি হেৰুৱাই পেলাইছে সেয়েহে ভাৰতীয় জনতা পাৰ্টিৰ যিসকল লিডাৰ আছে তেওঁলোকে কথাবোৰ বিবেচনা কৰিব লাগে ৰাজেন গোহাঁইৰ সেই বক্তব্যও যথেষ্ট আছিল দলৰ মাজত ধুমুহাৰ সৃষ্টি কৰিবলৈ মুখ্যমন্ত্ৰীয়ে লগে লগে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল সেইদিনাখন ৰাজেন গোহাঁই কি কৈছিল সেয়া শুনাই ল'ব বিচাৰিছোঁ বিজেপিয়ে যিমান আশা কৰিছিলে যিমান চুপ্ৰিমেচি থাকিব বুলি ভাবিছিলে এইবাৰ নিৰ্বাচনত সিমানটো চুপ্ৰিমেচি মেইনটেইন কৰিব পৰা নাই যেন লাগে কণ্টেষ্টত আহিছে যিহেতুকে আগতে কণ্টেষ্টতে নাহিছিল গুৱাহাটী ছিট কেতিয়াও কণ্টেষ্টত অহা নাছিল যোৰহাট ছিট নাছিলে ডিব্ৰুগড় ছিট কণ্টেষ্টত নাছিলে লখিমপুৰ নাছিলে কোনো এটা ছিটেই কণ্টেষ্টত নাছিল নগাঁও নাছিলে কিন্তু আজিতো চবতে কণ্টেষ্টত অহা যেন লাগিছে ন তাৰমানে সেই চুপ্ৰিমেচিটো ক'ৰবাত কমি গৈছে নেকি
সেই কথাটোৱেতো ইন্ডিকেট কৰিছে না কনটেস্ট তো আমাৰ এটো ইন্ডিকেট কৰিছে হয়তো নেতৃত্ব বুজি পাব লাগে কিন্তু এটা বৰ ডাঙৰ সুপ্ৰিমেসি আছিল না আমাৰ বিজেপিৰ সেই এইটো মানে বহুত দিনলৈ সাস্টেইন কৰিছোঁ আমি এনেকুৱা নহয় যে এবাৰ ফটকে চাৰিটা জিকি গ'লোঁ দুটা জিকিলোঁ চাৰিটা ছটা জিকিলোঁ সাতটা জিকিলোঁ ই কণ্টিনিউৱাছ গ্ৰ'থ আছিল কিন্তু কণ্টিনিউৱাছ গ্ৰ'থটো এটা লেভেলতে পিক হাইটত আহিছে পিক হাইটটো মেইনটেইন কৰিব পৰাকৈ আমাৰ নেতৃত্ব কামো কৰিছিলে কিন্তু আজি মেইনটেইন কিয় হোৱা নাই কণ্টেষ্টত কিয় আহি গ'ল সেই কথাটো এনালাইচিছ কৰিব লাগিব না মইতো ক্ষোভিত মানে মোৰ ব্যক্তিগত ক্ষোভ এটা মানে কি মোৰ ব্যক্তিগত কোনো ক্ষোভ নাই মই ঠিক আছে লাষ্ট বিচাৰিছিলোঁ নিদিলে নাই কোনে আৰু কিন্তু মই আজি যিটো চিটুৱেশ্যনত আছোঁ মই বহুত সুখী মই বহুত পিচফুলি আছোঁ কোনো ঝামেলা নাই কোনো হেৰি নাই কোনো দৌৰাদৌৰি কৰিব নালাগে কোনো টেনশ্যন নাই মই বহুত সুখী কিন্তু সেই তাকে দলীয় কিছুমান কাৰ্যকৰ্তা আছে তেওঁলোকৰ দুখ কষ্টখিনি দেখিলে মনত আঘাত পাওঁ ইমানেই চাওক মইতো বিচাৰোঁ দলীয় এজন কাৰ্যকৰ্তা হিচাপে দলৰ জয় জয়কাৰ হওক চাৰিপিনে জয় জয়কাৰ নহৈ যদি কেতিয়াবা ক্ষতি হয় তেতিয়া মনটো আঘাত পায় আৰু আঘাত কিয় ক্ষতি হ'ল সেই প্ৰশ্নটো তেতিয়া মনলৈ আহে যে এইচব এইচব ভুলৰ কাৰণে আমাৰ ক্ষতি হ'ল নেকি তেনেকুৱা ধৰণৰ প্ৰশ্ন চব আহে তেতিয়াই মই হয়তো নিজক আৰু ৰাখিব নোৱাৰোঁ মুখেৰে কৈ দিওঁ কথাখিনি আৰু ভোট গ্ৰহণৰ সময়তেই প্ৰাক্তন সাংসদ ৰাজেন গোহাঁইৰ এই দল বিৰোধী মন্তব্য শুনি তীব্ৰ উষ্ম প্ৰকাশ কৰিছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মনৰ এই সামগ্ৰিক কথাবোৰ যেতিয়া ৰাজেন গোহাঁই কৈ দিলে তেতিয়া মুখ্যমন্ত্ৰীয়ে প্ৰতিক্ৰিয়াস্বৰূপে বহুখিনি কথা ৰাজেন গোহাঁইৰ বিৰুদ্ধেও ক'লে ৰাজেন গোহাঁইৰ দৰে নেতা দলত থাকিব লাগে নে নালাগে সেই বিষয়টোক লৈ প্ৰশ্ন উত্থাপন কৰি মুখ্যমন্ত্ৰীয়ে কৈছিল যে এই সন্দৰ্ভত সিদ্ধান্ত গ্ৰহণ কৰিব ৰাষ্ট্ৰীয় সভাপতিয়ে ৰাজ্যিক সভাপতিয়ে ৰাজেন গোহাঁইৰ মন্তব্য সন্দৰ্ভত দিল্লীলৈ প্ৰতিবেদন প্ৰেৰণ কৰিব বুলিও সেইদিনাখনেই মন্তব্য কৰিছিল মুখ্যমন্ত্ৰীয়ে আমি শুনাব বিচাৰিছোঁ মুখ্যমন্ত্ৰীৰ সেই দিনটোৰ ভাষ্য কোনো বিজেপি দলৰ কোনোবা নেতাই ইলেকশ্যনৰ আগদিনাখন বা আগমুহূৰ্তত যদি দলৰ ক্ষতি হোৱা মন্তব্য দিয়ে তেতিয়াহ'লে তেওঁ হিমন্ত বিশ্ব শৰ্মাক বিৰোধিতা কৰা নাই ডাইৰেক্টলি প্ৰধানমন্ত্ৰী মোদীক বিৰোধিতা কৰিছে কাৰণ এই ইলেকশ্যন হিমন্ত বিশ্বৰ ইলেকশ্যন নহয় এইটো মোদীৰ ইলেকশ্যন আমি মোদীজীৰ কাৰণেহে ইয়াত কৰি ফুৰিছোঁ গতিকে পুৰণা নতুন ইয়াত কোনো নাই ময়ো 10 বছৰ ঘাম দিলোঁ বিজেপিৰ কাৰণে সেইকাৰণে এতিয়া ইয়াত নতুন পুৰণা বুলি ইয়াতে এইবিলাক কথা কৈ লাভ নাই 10 বছৰ মানে জীৱনৰ এটা বহুত ডাঙৰ যুগ বুলি কয় গতিকে এতিয়া এইবিলাক নতুন পুৰণা আমি বিজেপিত নামানো বিজেপিত আজি অহা জনকো আমি সমান মৰ্যাদা দিওঁ পুৰণাজনকো সমান মৰ্যাদা দিওঁ গতিকে এইবিলাক কথা যোনে কৰি থাকে কৰি ভাল পায় তেনেকুৱাৰ ওপৰত এই ইলেকশ্যনৰ পিছতেই দলে ব্যৱস্থা ল'ব অশোক শৰ্মাৰ বিৰুদ্ধে এতিয়া কাৰণ দৰ্শোৱাৰ জাননী দিলে কিন্তু ৰাজেন গোহাঁইৰ বিৰুদ্ধে কি ব্যৱস্থা লয় সেয়া হ'ব লক্ষণীয় ছুপাৰ প্ৰাইমত এইখিনিতে সময় বাণিজ্যিক বিৰতিৰ हम मोबाइल फोन इंपोर्ट करते हैं और जब वो सोचता है कि यार दुनिया में हम सेकंड नंबर पे हैं मोबाइल एक्सपोर्टर के रूप में तो मेरा नौजवान अपने सपनों को मेरे सफलताओं के साथ बुन रहा है वो प्रधानमंत्री नरेंद्र मोदी सर्वबृहत साक्षात्कार भारत का दुर्भाग्य है कि पिछले 10 साल ये लोग पूरी तरह विपक्ष के रूप में भी फेल गए उनके खाते में विपक्ष के नाते काम किया एक काम नहीं है जो लोग विपक्ष में फेल गए वो शासन में कैसे सफल हो सकते हैं मुसलमानों के संपर्क को लेकर क्यों भावुक हो पड़े प्रधानमंत्री इंडिविजुअल मुसलमान कितना ही मोदी के साथ होगा लेकिन एक निश्चित विचार प्रवाह है जो उनको आदेश करता है कि आप ये करो या आप वो करो उसके आधार पर वो निर्णय करते हैं मैं जिस दिन हिंदू मुसलमान करूंगा ना उस दिन मैं सार्वजनिक जीवन में रहने योग्य नहीं रहूंगा और मैं हिंदू मुसलमान नहीं करूंगा ये मेरा संकल्प है पहली बात है शायद वो मेरी डिक्शनरी में शब्द नहीं है नर्वस नहीं दूसरा
मैंने जीवन तपस्या की है जी, मेरा पल पल मैंने खपाया है, देशवासियों के लिए खपाया है, अपने लिए नहीं खपाया है। आज निखा 10:30 बजे क्रूजर पड़ा पीएम मोदी सुपर एक्सक्लूसिव। एक ये सरकार है जिसका संकल्प है किसी का घर का चूल्हा मैं बुझने नहीं दूंगा। गंगोत्री एबार उच्चतर माध्यमिक उत्तीर्ण হৈছে কলেজলৈ যাব, গতিকে গঙ্গোত্রীৰ যথেষ্ট অসুবিধা হ'ব। গঙ্গোত্রীৰ যি পৰিয়ালত কেৱল একমাত্ৰ উপাৰ্জনকাৰী বৰ্তমান হৈ পৰিছে গঙ্গোত্রী হাজৰিকা, কাৰণ তেওঁৰ পিতৃ অসুস্থ বৃক্কজনিত ৰোগত যথেষ্ট কষ্টৰ মাজতো গঙ্গোত্রীয়ে বৰ্তমান ভাল ফলাফল লাভ কৰিছে। ৰূপক শৰ্মা ছাৰে দেউতাকক ট্ৰিটমেণ্টৰ কাৰণে 7,000 দিলে, তাৰপিছত 15,000 দিলে, সুবিধা কৰিব পাৰিলে দিলেতো বহুত সুখী। যদি এগৰাকী ছাত্ৰী ক্ষেত্ৰত অকণমান সকাহ পাম। দুবছৰৰ পৰা মই একো কৰিব নোৱাৰোঁ, গুৱাহাটী মানে থাকিবলগীয়া হয়। মোৰ অসুখৰ মানে কি মেডিচিনকে আদি কৰি সমস্ত দায়িত্ব তাইৰ ওপৰত, গতিকে তাই বেয়াও লাগে কেতিয়াবা, ৰিক্সা আহি পেলাই আপোনাৰ সন্ধ্যা টোপনিয়ে থাকে, পঢ়া শুনা মানে তথাপিতো জোৰ কৰি তাই অকণ পঢ়িবলৈ চেষ্টা কৰে, আমাৰ বেয়া লাগিব তোৰ ভাগলাইছে যদি অকণ সৌগজা, তেনেকৈ আমি মানে তাইক পৰিচালনা কৰিছিলোঁ, কিন্তু উপায় নাই আৰু, আমি কি কৰিম এতিয়া। এইটো হৈছে গঙ্গোত্রীৰ ঘৰ আৰু এটা কেঁচা ঘৰ, বৰ্তমানলৈকে তেওঁলোকে প্ৰধানমন্ত্ৰী আৱাস যোজনা ঘৰ পোৱা নাই। গঙ্গোত্রী বৰ্তমান যি তেওঁৰ ইমান কষ্টৰ মাজতো স্কুললৈ অহা যোৱা কৰিছে, স্কুলৰ পৰা আহি পেলাই যি বৰ্তমান দেখিবলৈ পোৱা যায় যে ই ৰিক্সা চলায়, বিভিন্ন ধৰণৰ ভাড়ালৈ যায়, এগৰাকী উচ্চতৰ মাধ্যমিকৰ দ্বিতীয় বাৰ্ষিকৰ কণমানি ছাত্ৰী, পৰিয়াল চলোৱাৰ বাবে যি দুৰ্বাৰ, যি হেঁপাহ, যি সাহস, সেই তাক সকলোৱে প্ৰশংসা কৰিছে। আমি যোৱা বছৰ সংবাদ মাধ্যমতে বাতৰি সম্প্ৰচাৰিত হৈছিলে যে এগৰাকী কণমানি ছাত্ৰীয়ে পিতৃৰ অসুস্থতাৰ বাবে আগবাঢ়ি আহিছে ঘৰ চলাবলৈ, আৰু সেইগৰাকী ছাত্ৰীয়ে কিন্তু যি ই ৰিক্সা চলায় ঘৰ পৰিয়াল চলোৱাৰ পিছতো পঢ়া শুনা কৰি আছে, আৰু অৱশেষত গঙ্গোত্রীয়ে উচ্চতৰ মাধ্যমিকত উত্তীৰ্ণ হ'ল। আৰু আজি যি গঙ্গোত্রীৰ যি ফলাফল, সেই ফলাফলে আনন্দিত কৰি তুলিছে মাছপুতনি যি সোণাৰী গাঁওবাসী। আপোনাৰ গাড়ীখনৰ ভিতৰৰ বায়ুখিনি কিমান বিষাক্ত হ'ব পাৰে, কি ভয়ানক কেমিকেল তাত থাকে জানেনে? এই গাড়ীখনৰ ভিতৰৰ কিছু কেমিকেলে কি ভয়ানক পৰ্যায়ৰ মানুহৰ শৰীৰত ক্ষতি কৰিব পাৰে? নমস্কাৰ আৰু স্বাগতম জনাইছোঁ এই বিশেষ বিষয়টো আপোনালোকৰ বাবে লৈ আহিছোঁ মই গীতাশ্ৰী। অলপতে এটা বিশেষ অধ্যয়নত এটা ষ্টাডিত প্ৰকাশ পাইছে যে এখন গাড়ীৰ, এখন চাৰিচকীয়া বাহনৰ ভিতৰৰ যিখিনি বায়ু, সেয়া কি ভয়ানক পৰ্যায়ত এটা তাত বিশেষ ধৰণৰ কেমিকেল থাকে যি কেমিকেলে কৰ্কট সৃষ্টি কৰিব পাৰে মানুহৰ শৰীৰত। এবাৰ ভাবি চাওকচোন, গাড়ীখনত আমি হয়তো এটা দিনত কিমান ঘণ্টাকৈ আমি কটাওঁ? আপুনি চাই আছে চুপাৰ প্ৰাইম। আজি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে সাক্ষাৎ কৰে কেইবাজনো নেতাক। মনোনয়ন পত্ৰ দাখিল কৰাৰ পিছতে প্ৰধানমন্ত্ৰীয়ে সাক্ষাৎ কৰে গৃহমন্ত্ৰী অমিত শ্বাহ, প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং, বিজেপিৰ একাংশ নেতা আৰু উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথক। বাৰাণসী লোকসভা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে প্ৰধানমন্ত্ৰী মোদীয়ে। মনোনয়ন দাখিলৰ সময়ত প্ৰধানমন্ত্ৰীক সংগ দিলে বিজেপিৰ এইসকল জ্যেষ্ঠ নেতৃত্ব। প্ৰধানমন্ত্ৰীৰ মুছলমানসকলক লৈ বিশেষ মন্তব্য, মই মুছলমান বিৰোধী নহয়, মুছলমানে মোক ব্যক্তিগতভাৱে ভাল পায়, সৰুৰে পৰা মুছলমান পৰিয়ালত বাস কৰি আহিছোঁ, মোৰ বহু মুছলমান বন্ধু আছে বুলি কয় প্ৰধানমন্ত্ৰীয়ে।
2002 চনৰ পিছত মোৰ ভাবমূৰ্তি কলংকিত হৈ পৰিছিল গোধৰা কাণ্ডৰ বাবে বিৰোধীয়ে মোক মুছলমান বিৰোধী বুলি প্ৰচাৰ চলাই আহিছে যদিও এই ধাৰণাক প্ৰতিষ্ঠা কৰাত সফল নহ'ল ভাৰতৰ মুছলমানসকলে দেশৰ বাবে প্ৰাণ আহুতি দিব পাৰে মোৰ ঘৰৰ কাষতে বহু মুছলমান লোক আছে আৰু ঈদত আমাৰ ঘৰত খাদ্য ৰন্ধা নাছিল মুছলমান পৰিয়ালৰ পৰাই খাদ্য পঠিয়াইছিল আমাৰ বাবে এইদৰে প্ৰধানমন্ত্ৰী মোদীয়ে উল্লেখ কৰিলে स्कूल में एक तो मेरा जो घर है ना मेरे अगल बगल में सारे मुस्लिम परिवार हैं मेरे घर में ईद के दिन खुद का खाना नहीं पकता था सारे मुस्लिम परिवारों से मेरे यहाँ खाना आ जाता था क्योंकि मेरे परिवार हम रहते वहीं हैं मेरा घर वहीं है मेरे यानी पांच कदम के बाद मुस्लिम परिवार है जब मुहर्रम निकलता था तो हमारा कंपल्सरी होता था कि उससे नीचे से निकलो जैसे परिक्रमा करते हैं ना मंदिरों ताजिए के नीचे हाँ तो ताजिए के नीचे से निकलो हमें सिखाया जाता था तो मैं उस दुनिया से पला बढ़ा हूँ अहमदाबाद में एक माणिक चौक करके जगह है वो माणिक चौक में शाम को लोग खाना खाने जाते खावानों ने पीवानों पर वहाँ दिन में जो बिजनेस है सारे व्यापारी है और खरीदार सारे हिंदू है बड़ा यूनिक मार्केट है मतलब सारे व्यापारी मुसलमान सारे व्यापारी मुसलमान है और सारे खरीदार हिंदू है और वो इतनी भीड़ होती है जी पैदल नहीं चल सकते मैंने कहा मुझे उसी मार्केट में सर्वे करना है वहां सर्वे करो तो मैंने लड़कों को भेजा फिर वो कहता था उसको जरा चुभने के लिए वो कहता था ठीक है मोदी बैठा यार दिवाली हे मोदी का नाम मतलब ये बच्चा होता था उनका बोले इसकी माँ सुनेगी ना कि मुझे रात को खाना नहीं देगी बोले क्यों अरे बोली मोदी नहीं आया था तब तक ये स्कूल नहीं जाता था बोले मोदी आया तो स्कूल जा रहा है ये दिवाली की छुट्टी है तो मेरे यहाँ दुकान पे मेरी मदद कर रहा है बोले पहले कभी दुकान पे नहीं आता था बोले मेरा सर फूट जाता था बोले उसकी माँ इतनी खुश है कि मेरे बच्चे सब उनका जीवन बन रहा है तो बोले मोदी के खिलाफ मेरे घर में मत बोलो बोले और करीब करीब 90% दुकान वालों का तर्क अलग अलग होंगे यही जवाब था लेकिन मैं इसका मार्केटिंग नहीं करता हूं क्यों मेरा पहले से मंत्र रहा है सबका साथ सबका विकास मैं वोट बैंक के लिए काम नहीं करता हूं और जो गलत है वो सब मैं गलत कह के रहूंगा तो आप कह रहे हैं मुसलमान अलग था ज्यादा बच्चा पैदा करने वाला मैंने अलग था? मैंने ना हिंदू कहा है ना मुसलमान कहा है मैंने कहा है कि भाई आप उतने बच्चे हो जिसका आप लालन पालन कर सको सरकार को करना पड़े ऐसी स्थिति मत करो इस बार मुसलमान आपको वोट देगा आपको उनके वोट की चाहत है मैं ये मानता हूँ कि मेरे देश के लोग मुझे वोट देंगे मैं जिस दिन हिंदू मुसलमान करूंगा ना उस दिन मैं सार्वजनिक जीवन में रहने योग्य नहीं रहूंगा और मैं हिंदू मुसलमान नहीं करूंगा ये मेरा संकल्प है अगर मैं घर देता हूं सेचुरेशन की बात करता हूँ 100% डिलीवरी इसका मतलब हुआ गांव में मानो 200 घर है कौन समाज है कौन जाति है कौन धर्म है नौ उन 200 घर में अगर 60 लाभार्थी हैं तो उन 60 लाख लोगों को मिलना चाहिए और जब मैं 100% सेचुरेशन का मतलब होता है वो सच्चा सामाजिक न्याय है वो सच्चा सेक्युलरिज्म है जब आप उसमें करप्शन की भी संभावना नहीं रहती क्या वो मालूम है भले उसको मंडे को मिला है ना अगले मंडे को मेरा नंबर लग जाएगा और सुपर प्राइम होते हैं हमारे वाणिज्यिक पीरियड এটো মাইথান স্টিল নহয় ও ওসর সুপুরিয়া সকলে লগাইছে Strong money. Might and steel. Correct. Text headlines. Agbor hai se everyday masala. Hugond rong aru huat khati everyday diye aharor juti. Everyday spices 100% taste. Everyday spices best. Monot rakhibo bhal kori hob lagibo ayojon. Everyday masala tasty hobo bhojon. Everyday spices 100% taste. Everyday spices best. Hugond rong aru huat khati everyday jibhat diye asol juti. Everyday spices 100% taste. Text headlines agbor hai se everyday masala.
অহা যোৱা কৰো গাড়ীখনত উঠি বা সচৰাচৰ আমি দেখো যে আজিকালি মানুহৰ জীৱনৰ একো একোটা ঘৰত দুই তিনিখনকৈ গাড়ীও থাকে কেতিয়াবা সাধাৰণভাৱে বিশেষকৈ যিসকলে গাড়ী চালক হিচাপে তেওঁলোকে পেচাগতভাৱে গাড়ী চলায় তেওঁলোকেতো প্ৰায় গোটেই দিনটোৱে বা দিনটোৰ অধিকাংশ সময় তেওঁলোকে গাড়ীখনৰ ভিতৰতেই থাকে তেনেহলে ই আমাৰ মানুহৰ দেহত কি ধৰণে আৰু কিমান ভয়ংকৰ পৰ্যায়ত ক্ষতি কৰি আছে আমি গম নোপোৱাকৈ হাৰ্টমেট অলপতে এনভাইৰনমেণ্টেল ছায়েন্স এণ্ড ষ্টাডিজত এটা বিশেষ গৱেষণাৰ কথা প্ৰকাশ কৰা হৈছে আৰু তাত বিশেষকৈ 2015ৰ পৰা 2022 মানলৈকে 100ৰো অধিক গাড়ীৰ ভিতৰৰ সেই যি মাইক্ৰ' এনভাইৰনমেণ্ট সেইখিনি অধ্যয়ন কৰি এটা বিশেষজ্ঞ গৱেষকৰ দল এটাই পোহৰলৈ আনিছে প্ৰকাশ কৰিছে কেতবোৰ বৰ ভয় লগা তথ্য যে গাড়ীখনৰ ভিতৰত যি ফ্লেম ৰিটাৰ্ডেণ্ট ব্যৱহাৰ কৰা হয় বিশেষকৈ গাড়ীখনৰ ছিটৰ ফোমখিনিত সেই তাৰ পৰাই কৰ্কটৰ দৰে ভয়ানক ৰোগ হ'ব পাৰে মানুহৰ শৰীৰত আৰু কেঞ্চাৰ কজিং কিছু কেমিকেল এই ফ্লেম ৰিটাৰ্ডেণ্টত থাকে বিশেষকৈ যাক কোৱা হৈছে TCIPP নামৰ এবিধ বিশেষ ফ্লেম ৰিটাৰ্ডেণ্ট ফ্লেম ৰিটাৰ্ডেণ্ট কি সেয়া হৈছে জুইৰ ক্ষেত্ৰত বা জুই জ্বলিবলৈ যাতে নোৱাৰে বা জুই ক'ৰবাত জ্বলিলেও যাতে খুব সোনকালে যাতে প্ৰসাৰ হৈ নাযায় সেই বিষয়টোক ভেটা দি ৰাখে এই ফ্লেম ৰিটাৰ্ডেণ্টে আৰু সেই ফ্লেম ৰিটাৰ্ডেণ্টে বা সেই ফ্লেম ৰিটাৰ্ডেণ্টত থকা সেই TCIPP নামৰ সেই বিশেষ কেমিকেলবিধ প্ৰায় 99% সেই ফ্লেম ৰিটাৰ্ডেণ্টতে পোৱা গৈছে যি ব্যৱহাৰ কৰা হৈছে গাড়ীৰ ভিতৰৰ ছিট কাভাৰত বা আন আন ঠাইত আৰু কেৱল সেয়াই নহয় আন কিছু ফ্লেম ৰিটাৰ্ডেণ্টো আচলতে গাড়ীৰ ভিতৰত পোৱা গৈছে গাড়ীৰ ভিতৰৰ যিটো বায়ু তাত পোৱা গৈছে আৰু বিশেষজ্ঞ দলটোৱে গৱেষণা কৰি এইখিনি কথা পাইছে যে বিশেষকৈ এই কেমিকেলখিনি ক'ৰ পৰা ওলাইছে ছিটত থকা ফোমখিনিৰ পৰা আন দুবিধ কেমিকেল হৈছে TDCIPP আৰু TCEP দুয়োবিধকে কাৰ্চিনজেনিক বুলি কোৱা হৈছে অৰ্থাৎ এই দুয়োবিধে কৰ্কট ৰোগৰ সৃষ্টি কৰিব পাৰে কৰ্কটৰ কাৰক হ'ব পাৰে গৱেষণাটোত লগতে ইয়াও কোৱা হৈছে যে এই কেমিকেলখিনি কিমান ওলাব বা কিমান ৰিলিজ হ'ব এই গোটেইখিনি বিষয় নিৰ্ভৰ কৰে গাড়ীখনৰ ভিতৰৰ টেম্পাৰেচাৰ কিমান অৰ্থাৎ য'ত বেছি গৰম তেনেহ'লে সেই বেছি মাত্ৰাত সেই কেমিকেল ৰিলিজ হ'ব পাৰে আৰু মানেই অধিক ই ভয়ানক হৈ পৰে বিশেষকৈ যিসমূহ গৰমৰ ঠাই বা অধিক উষ্ণ তাপমাত্ৰাৰ যিবোৰ ঠাই যিবোৰ দেশ তাত এই সমস্যাটো অধিক জটিল হ'ব পাৰে অৰ্থাৎ আমি ক'ৰবাত গম নোপোৱাকৈয়ে এই যি গাড়ীখনৰ ভিতৰত থাকি উশাহ নিশাহ লৈ আছোঁ ক'ৰবাতে কাৰ্চিনজেনিক মানে কৰ্কট ৰোগ সৃষ্টি কৰিব পৰা কিছু কেমিকেল আমাৰ উশাহ নিশাহত আমাৰ দেহৰ ভিতৰলৈ গৈ আছে আৰু আমি গমেই পোৱা নাই এই গৱেষণাখিনিয়ে নিশ্চিত ৰূপত এটা ভয়ানক দিশ এটা পোহৰলৈ আনিছে এতিয়া স্বাভাৱিকতে মনলৈ অহা প্ৰশ্নটো হৈছে ইয়াৰ পৰা পৰিত্ৰাণ কেনেকৈ আমাৰ গাড়ীখনেই যদি আমাক কৰ্কটৰ দৰে এটা ভয়াৱহ ৰোগৰ মাজলৈ ঠেলি দিব পাৰে গাড়ীখনটো ব্যৱহাৰ কৰিবই লাগিব আজিৰ তাৰিখত বা বিভিন্নজনে কোনোবা নহয় কোনোবা সময়ত গাড়ীৰ ভিতৰত বহিছে তেনেহ'লে ইয়াৰ পৰা আৰু বা অধিক সংখ্যক লোকে গাড়ীৰ ভিতৰত বহিয়ে অহা যোৱা কৰে অফিচ কোৰ্ট কাছাৰীলৈ যায় স্কুললৈ যায় তেনেহ'লে ইয়াৰ পৰা পৰিত্ৰাণ কেনেকৈ আৰু বিশেষকৈ যেতিয়া বন্ধ এনভাইৰনমেণ্ট এটা থাকে খিৰিকীৰ গ্লাছসমূহ উঠোৱা থাকে ইয়াৰ পৰা পৰিত্ৰাণ অৰ্থাৎ এই ধৰণৰ কেমিকেলসমূহ আঁতৰাই হয়তো সেই ফ্লেম ৰিটাৰ্ডেণ্ট ব্যৱহাৰ কৰিব লাগিব সেয়া কৰিলে হয়তো এটা উপায় পোৱা যাব পাৰে এটা উপায় ওলাব পাৰে কিন্তু সেয়া সঁচাকৈ সম্ভৱ হৈ উঠিবনে হয়তো ইয়াৰ বাবে বেলেগ ধৰণে আৰু চিন্তা চৰ্চা কৰিবলৈ লাগিব গাড়ী নিৰ্মাতাসমূহে বা এই দিশবোৰ চোৱা চিতা কৰা লোকসকলে আৰু এটা উপায় কথা কোৱা হৈছে যে যদি গাড়ীৰ ভিতৰৰ টেম্পাৰেচাৰ তাপমাত্ৰা এটা নিৰ্দিষ্ট পৰ্যায়ত বৰ্তাই ৰখা যায় যদি অকণমান ঠাণ্ডা কৰি ৰখা যায় তেনেহ'লে হয়তো কম পৰিমাণত এই কেমিকেল ভিতৰত ৰিলিজ হ'ব কিন্তু সেয়া সঁচাকৈ সম্ভৱ হ'বনে সকলো ঠাইতে নিশ্চিত ৰূপ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আছে 3.02 কোটি টকাৰ অস্থাৱৰ সম্পত্তি অৱশ্যে নৰেন্দ্ৰ মোদীৰ নাই ঘৰ নাই গাড়ী আজি মনোনয়ন পত্ৰৰ লগত দিয়া শপতনামাত মোদীয়ে দাখিল কৰিছে নিজৰ সম্পত্তিৰ তথ্য 2018-19 বৰ্ষত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আয় আছিল 11,14,230 টকা 2022-23 বৰ্ষত মোদীৰ আয় বৃদ্ধি পায় 23,56,80 টকালৈ মোদীৰ হাতত নগদ ধন আছে 52,920 টকা ষ্টেট বেংকত মোদীৰ আছে 2টাকৈ একাউণ্ট গান্ধীনগৰ একাউণ্টত জমা আছে 73,304 টকা আৰু বাৰাণসীৰ শাখাত জমা আছে 7,000 টকা
2,67,750 টকা মূল্যৰ 4টা সোণৰ আঙুঠি আছে প্ৰধানমন্ত্ৰীৰ। ইফালে হিমাচল প্ৰদেশৰ মন্দিৰ বিজেপিৰ প্ৰাৰ্থী অভিনেত্ৰী কংগনা ৰাণাৱতৰ সম্পত্তিৰ পৰিমাণ 90 কোটি টকা। কংগনাৰ আছে 3খন বিলাসী বাহন। মুম্বাই, পঞ্জাৱ আৰু মানালীত আছে কংগনাৰ বিশাল সম্পত্তি। ইয়াৰ উপৰিও জনপ্ৰিয় অভিনেত্ৰীগৰাকীৰ আছে 6 কিলোগ্ৰাম সোণ আৰু 60 কিলোগ্ৰাম ৰূপৰ অলংকাৰ। এই তথ্য দাখিল কৰিছে মনোনয়ন পত্ৰৰ শপতনামাত। বিজেপিৰ প্ৰাৰ্থী হিচাপে প্ৰতিদ্বন্দ্বিতা কৰা কংগনাৰ নগদ ধন আছে 2 লাখ টকা আৰু বেংকত জমা আছে 1,35,00,000 টকা। 37 বছৰীয়া মহাময়ী অভিনেত্ৰীগৰাকীৰ সোণৰ অলংকাৰৰ মূল্য প্ৰায় 5 কোটি টকা। 3 কোটি টকাৰ আছে হীৰাৰ অলংকাৰ। ৰূপৰ অলংকাৰৰ মূল্য হৈছে 50,00,000 টকা। 7.3 কোটি টকাৰ আছে বীমা। শপতনামা মতে কংগনা ৰাণাৱত দ্বাদশ শ্ৰেণী উত্তীৰ্ণ আৰু তেওঁৰ বিৰুদ্ধে আছে 8টা অপৰাধমূলক গোচৰ। অহা 1 জুনত মান্দি সমষ্টিত হ'ব ভোটগ্ৰহণ। লক্ষণীয়ভাৱে কংগনাৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা কৰা কংগ্ৰেছ প্ৰাৰ্থী বিক্ৰমাদিত্য সিঙৰ সম্পত্তিৰ পৰিমাণ 96.70 কোটি টকা। যিহেতু মনোনয়ন পত্ৰ দাখিলৰ সৈতে শপতনামাও দাখিল কৰিব লাগে আৰু সেই শপতনামাতেই এইখিনি সম্পত্তিৰ পৰিমাণ তেওঁলোকে সদৰি কৰিছে। দেশৰ প্ৰধানমন্ত্ৰীৰ সম্পত্তিৰ পৰিমাণ ইতিমধ্যে আমি ক'লোঁ, দেশৰ প্ৰধানমন্ত্ৰীৰ সম্পত্তিৰ পৰিমাণ হৈছে 3.02 কোটি টকা। এয়া হৈছে অস্থাৱৰ সম্পত্তি। আনফালে অভিনেত্ৰী কংগনা ৰাণাৱতৰ সম্পত্তিৰ পৰিমাণ হৈছে 90 কোটি টকা। এয়া আছিল আজিৰ ছুপাৰ প্ৰাইম। নমস্কাৰ।